ঘটনাটো হ'ল, ব্যক্তিজন আছিলে আপোনাৰ হেৰিয়ৰ, কি কয়, চিপাজাৰৰ। তেখেতৰ আপোনাৰ মহৰ হেৰি আছিলে, খুঁটি আছিলে, ইয়াতে আছিলে আপোনাৰ এক্সেক্ট জেগাটো কি আছিলে, আচনচৰিয়াঞ্চল। তাৰপৰা তাতে অলপমান তেওঁলোকৰ বিহাৰী সম্প্ৰদায়ৰ ব্যক্তিৰ লগত মানে আমাৰ টকাটো কি হ'ল, বিহাৰী সম্প্ৰদায়ৰ ব্যক্তিজনে আমাৰ খিলঞ্জীয়া ব্যক্তিজনক বেয়াকৈ মাৰধৰ কৰিলে যোৱাকালি। আৰু আজি সেই পৰিপ্ৰেক্ষিতত দৰং, মঙলদৈ আৰু চিপাঝাৰৰ পৰা বিলাসী পিনে অসম গুৱাহাটীলৈ আহি সেই ব্যক্তিজনক সোধ পোছ কৰি তেওঁক মানে থানালৈ লৈ যাবৰ কাৰণে আহিছিলে, মানে চিপাঝাৰ থানালৈ। বিষয়খিনি সেইখিনি অলপমান কেছটো বেলেগ ফালে ঢাল খাই গৈছে গ'ল, কোনোবা কোনোবা দেশে কিডনেপ কৰিছে বা কিবা কৰিছে বুলি আৰু পলাইছিলে আপোনাৰ সেই বিহাৰী ব্যক্তিকেইজন পলাইছিলে। পলাব লওঁতে বিলাসীত অসমে ধৰিলে আৰু ধৰি গাড়ীত লৈছিলে, আমাৰ গাড়ীত লৈছিলে আৰু তেনেকুৱা কোনো একো কথা নাই। থানালৈ নিবৰ কাৰণে গাড়ীত তেওঁলোকক লৈ আহিছিলে, কাৰণ তেওঁলোকে পলাইছিলে, নদী পাৰ হৈ পলাব বিচাৰিছিলে। চ' পলাব বিচাৰোঁতে বিলাসীত অসমে তেওঁলোকক ধৰি পেলাই যে অসম পুলিচক চমজাই দিম বুলি লৈ আহিছিলে। তাৰপৰা চিপাঝাৰলৈতো ইয়াৰ পৰা গুৱাহাটীৰ পৰা অলপমান ডিষ্টেঞ্চ হয়, গতিকে নুনমাটি থানাই গম পালে, নুনমাটি থানাই তেওঁলোকক চিপাঝাৰলৈ নিয়াৰ আগতে নুনমাটি থানালৈ লৈ আহিলে। আমাৰ 17 জন, বিলাসীত না অসম, গুৱাহাটী আৰু দৰং, মঙলদৈ, চিপাঝাৰ লগ লাগে 17 জনক ইতিমধ্যে নুনমাটি থানাই আটক কৰি ৰাখিছে। আৰক্ষী আমাৰ মাননীয় বসুমতৰী ছাৰ আৰু উত্তম তামাং ছাৰ অ'চি, তেওঁলোকে কথাখিনি খুব সুন্দৰকৈ ব্যাখ্যা কৰিছে যে এনেকুৱা ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট হ'ব নালাগে। আৰু আমি আশ্বস্ত যে অসম পুলিচ প্ৰশাসনৰ ঊৰ্ধতম বিষয়ববীয়াই কথাটো যোগাত্মক দৃষ্টিৰে চাব আৰু তেওঁলোকে কোৱা কথাখিনি আমি প্ৰণিপাত কৰিবৰ কাৰণে বিচাৰিছোঁ। আৰু এটা কথা ইয়াৰ পৰা আপোনালোকক ক্ৰিষ্টেল ক্লিয়াৰলি কৈছোঁ যে অসমৰ বিভিন্ন প্ৰান্তত বহিয়াগত ব্যক্তি, এচাম ব্যক্তি, সকলো ব্যক্তি নহয়, বহিয়াগত এচাম ব্যক্তি মানে উৎপাতটো খুব বেয়াকৈ আগবাঢ়িছে। আমাৰ খিলঞ্জীয়া প্ৰত্যেকজন দেখিছোঁ যে আমি খিলঞ্জীয়া ব্যক্তিৰ ওপৰত তেওঁলোকে যি অত্যাচাৰ চলাইছে সেই অত্যাচাৰটো বন্ধ হ'ব লাগে। আমি 20 বছৰ আগলৈ যদি চাওঁ, কোনো মাৰোৱাৰী বিহাৰী ব্যক্তিয়ে অসমত কেতিয়াও অতপালি কৰা নাছিলে, কিন্তু এই বিগত প্ৰায় 3-4 বছৰৰ পৰা এই বহিৰাগত এচাম ব্যক্তি খুব বেয়াকৈ অতপালি হৈছে, উৎপাত হৈছে। ল'টো সকলো কাৰণে ইকুৱেল হ'ব লাগে, সেইটোৱে কথা আমি বিচাৰিছোঁ বিলাসীত অসমে। আপোনালোকৰ মাধ্যমৰ যোগেদি অসম পুলিচ প্ৰশাসনকো আমি ধন্যবাদ জ্ঞাপন কৰিম যদিহে এই বিষয়টো অকণমান যোগাত্মক হয়, আৰু যদি নেতিবাচক হয় তেতিয়াহ'লে আৰু আহি থকা দিনত ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব। আৰক্ষীয়ে কৈছে বিষয়খিনি তেওঁলোকে তত্ত্বাৱধানত ৰাখিছে আৰু তেওঁলোকক মেডিকেল কৰাৰ কথা কৈছে। আমি আশা কৰিছোঁ তেওঁলোকে বিষয়টোক যাতে বেয়া ফালে বা নেতিবাচক মানে ধাৰ যাতে লৈ নাযায়। মানে এজাহাৰ দিয়া নাই তেওঁলোকে, এজাহাৰ দিবলৈকে তেওঁলোকে বিষয় হোৱাও নাই, কাৰণ আমাৰ মানুহখিনি অসম পুলিচ প্ৰশাসনক সহায় কৰিম বুলি ভাবিয়ে তেওঁলোকক ইয়াৰ পৰা মানে গাড়ীত লৈ পিনে চিপাঝাৰলৈ নিয়াৰ কথা ভাবিছিলে, কাৰণ তেখেত পলাই আছিলে, মানে বেলেগৰ ঘৰত পাইছেহি। চিপাঝাৰখনত যদি তেওঁলোকে বিলাসীত অসমে অৱগত কৰাইছে।